বলি আহিছে গাঁৱৰ অংশত মোৰ 37 নং ডাগৰ আৰু 83 নং পতা নং তাত মোৰ ঘৰ দুৱাৰ কৰি মই মোৰ তিনিটা ল'ৰা ছোৱালীৰ সৈতে মই কাম বন কৰি ভাত খাই আছিলোঁ। তাৰপিছত গোপালপুৰ নিৰ্বাসী ভৱেশ নাথৰ আৰু দেউতাক অৰবিন্দ নাথ, তাৰপিছত আৰু তেওঁলোকৰ পুত্ৰ কেশৱ নাথ, গোপাল নাথ, তেওঁলোকৰ আৰু ভৱেশ নাথৰ পুত্ৰ ডেভিড বিক্ৰম নাথে গুণ্ডা বাহিনী লৈ সেইদিনাখন 14/7/2024 তাৰিখৰ দিনা ৰাতিপুৱা 9 মান বজাত মোৰ ঘৰৰ চৌহদৰ বেৰ অংশত সোমাই গোটেই লণ্ড বন্ধ কৰি কাটি চিঙি গুণ্ডা মাৰ মাৰি দিলে। আৰু লগতে মই মোৰ মাইনাজনীয়ে মই ঘৰৰ ভিতৰত সোমাই আছিলোঁ। তেতিয়া ভৱেশ নাথে মোৰ বুকত ধৰি আৰু মোৰ ছোৱালীজনীকো বুকত ধৰি আনি চোঁচৰাই আনি গতিয়াই মানে ঘৰৰ পৰা বাহিৰ কৰি দিয়ে। তেতিয়া তেওঁলোকে কয় যে বোলে ইয়াত থিয় নিদিবি, এয়া মোৰ মাটি। আমি তেতিয়া ভয়ত পৰাই দৌৰ মাৰিলোঁ আৰু মই ভাবিলোঁ যে মই এনেকৈ থাকিলে কি হ'ব লগে লগে। তাই সেই অৱস্থাৰে মই চিপাঝাৰ থানত গ'লোঁ আৰু সেই বিষয়ত মই লগে লগে এজাহাৰ দিলোঁ। আৰু মই সেই অৱস্থাত মই লগে লগে ফোন কৰিছিলোঁ চিপাঝাৰ থানাৰ ওচৰলৈকে মুকুল হাজৰিকা, তাৰপিছত আৰু পৰেশ কলিতা ছাৰকো মই মানে লগে লগে ফোন কৰি জনালোঁ বোলে এনেকুৱা এনেকুৱা হৈছে কি কৰিব। তেতিয়া তেওঁলোকে কৈছে বোলে হেৰি কৰিব, এজাহাৰ দিব লাগিব, অৰ্থাৎ লিখিত দিব লাগিব। তেনেকৈ ক'লে ঠিকে আছে, মই লগে লগে যাই লিখিত দাখিল কৰিলোঁ। কিন্তু তেওঁলোকে কোনো ধৰণৰ মানে ব্যৱস্থা নল'লে আৰু চাবও নাহিল। ইতিমধ্যে মোৰ ঘৰ দুৱাৰ ভাঙি ছিঙি উভাৰ ভাৰ হৈ গ'ল। থাকিলোঁ তেনেকৈ এসপ্তাহমান যোৱাৰ পিছত আকৌ মই 21/7/2024 তাৰিখে আকৌ এখন মই এজাহাৰ দাখিল কৰিলোঁ। কিন্তু তেওঁলোকে কোনো ধৰণৰ মানে তদন্ত নকৰিলে আৰু চাবও নাহিল। এতিয়া মই নিৰুপায়, মই কি কৰিম, মোৰতো উপায় নাই। তিনিটা ল'ৰা ছোৱালীৰ সৈতে মই কি কৰিম এতিয়া, থাকি মই ঘৰ নাই, আকৌ মই উপায়বিহীন হৈ অসমীয়া যুৱ মঞ্চৰ ওচৰত তেওঁলোকৰ জৰিয়তে মই মুখ্যমন্ত্ৰী মহোদয়ক হাতযোৰ কৰি প্ৰাৰ্থনা কৰিছোঁ যে মোক নিয়াই লাগে, মই বিধৱা মহিলা, মোৰ স্বামী দুখামত 10 বছৰ হৈছে, মোৰ এতিয়া উপায় নাই, মই কেনেকৈ চলিম, মোৰতো মৰাৰ বাহিৰে একো উপায় নাই, গতিকে মোক নিয়াই লাগে। যিহেতু আমি লজ্জিত হৈছোঁ আৰু দুখ প্ৰকাশ কৰিছোঁ আৰু দুখ পাইছোঁ সঁচাকৈ যে আমাৰ শ্ৰেষ্ঠ মুখ্যমন্ত্ৰী, আপোনালোকে জানে যে শ্ৰেষ্ঠ মুখ্যমন্ত্ৰী তেওঁ সকলোতে শ্ৰেষ্ঠ বুলি কৈয়ে ফুৰে বা আমিও শ্ৰেষ্ঠ মন্ত্ৰী বুলিয়ে ভাবিছোঁ। যিহেতু যেনেকৈ তেওঁ শ শ মাটিদালাল ধৰি জেলত দিব পাৰিছিল, কিন্তু আজি ক'বলৈ গ'লে এইখিনিতো মাটিদালালেই হয়, যিহেতু এই বিধৱা মাইকীগৰাকীক মানুহজনীক খেদি পেলাই তেখেতলোকে সেই মাটিখিনি কব্জা কৰিব বিচাৰিছে। আৰু কোন এই হাজৰিকা উপাধিৰ ঘোষখোৰ অ'চি, আমাৰ শ্ৰেষ্ঠ, আমাৰ সন্মানীয় এনেকুৱা এজন আমাৰ DGP অফিচাৰ বা DGP ছাৰ থাকোঁতে, এনেকুৱা এজন মুখ্যমন্ত্ৰী থাকোঁতে যি দুৰ্নীতি হ'বলৈ দিয়া নাই, বাঘৰ দৰে জঁপিয়াই পৰিছে আমাৰ DGP মহোদয়, আমাৰ মুখ্যমন্ত্ৰী মহোদয়, কিমানক জেলত ঘোষখোৰ এনেকুৱা অ'চিক ধৰি জেলত সোমোৱাই দিছে, চাকৰি গুচি গৈছে। গতিকে এইজন অ'চি, এই হাজৰিকা উপাধিৰ চিপাঝাৰ অ'চি কোন, এই গুণ্ডা অ'চি কোন, এই ঘোষখোৰ অ'চি, আমি অসমীয়া জীৱনত আমি প্ৰশ্ন কৰিছোঁ কিয় এই বিধৱা মানুহগৰাকীক তেখেতৰ অকণমান দয়ামতা বোলা বস্তুটো নাই, লাজ লগা নাই তেখেতৰ। 14 তাৰিখে এখন এজাহাৰ দাখিল কৰিছে, 21 তাৰিখে এখন এজাহাৰ দাখিল কৰিছে, এই ছোৱালীজনীক বুকুত হাত দিছে সেই ভেৰণীয়া গুণ্ডাসকলে, সেই গুণ্ডাৰ এইটো ভৱেশ নাথ, কেশৱ নাথ, ভৱেশ নাথ, কেশৱ নাথ, গোপাল নাথ, কৰি কমিৰম নাথ, এপ্পু নাথ, এইখিনি গৈ তেখেতক, মই আপোনাক ভিডিঅ' আছে, মোৰ ওচৰত ভিডিঅ' দিছে অলৰেডি, মই আপোনাক ভিডিঅ'খিনি মই আপোনালোকক দি দিম যিহেতু দেখাবলৈ অকণ দিগদাৰ হ'ব। আপোনালোকে ভিডিঅ' দেখিলে গম পাব যে একদম মানে যিভাগে তেখেতলোকক ঘৰ ভাঙিছে, জেওৱা ভাঙি পেলাই দিছে, ছোৱালীজনীক হাত দিছে। তো গতিকে অ'চি, এজন অ'চিক যেতিয়া ফোন কৰি কয় যে ছাৰ এনেকৈ আহি পেলাই বেহনীয়া গুণ্ডাই মোৰ ঘৰত আক্ৰমণ কৰিছে, তেখেতে তেনেকুৱাতে গৈ উপস্থিত হ'ব লাগিছে। তেখেতে কি যুক্তিত কি ভিত্তিত কৰি দিলে যে আপোনালোকে আহি পেলাই লিখিতভাৱে কাগজ দিয়ক, তাৰপিছত মই যাম। গতিকে আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াক, আমি শ্ৰেষ্ঠ মুখ্যমন্ত্ৰী ডাঙৰীয়াক, আমাৰ DGP মহোদয়ক আমি অনুৰোধ জনাইছোঁ যাতে, আৰু আমি শুনিবলৈ পাইছোঁ এইজন এই হাজৰিকা বোলা যিজন অ'চি, আমি ইয়াতে তাত সোধা পোছাত গম পাইছোঁ তেখেতে টকা 1,500 কাৰণে বোলে ফোন মাৰি মাৰি ৰাতি 12টা-1টা বজালৈকে ৰখি থাকে। গতিকে তেখেতৰ ফোনটো যদি DGP ছাৰে বা আমাৰ মুখ্যমন্ত্ৰী ছাৰে যদি এনকোৱাৰী কৰে বা 3 মাহৰ যিটো কল ৰেকৰ্ডিং থাকে যদি চেক কৰে, তাত তেখেতে কিমান হাজাৰ হাজাৰ লাখ লাখ ঘোচ খাইছে সব ওলাই যাব তদন্ত কৰিলে। বোলে তেখেতৰ অকণমান দয়া মতা নাহিল, মই আমি আচৰিত পাইছোঁ
গতিকে আমি অসমীয়া যুৱ মঞ্চ আমি মুখ্যমন্ত্রী ডাঙৰ কাইলে আমি সাক্ষাৎ কৰাৰ এটা ব্যৱস্থা কৰিছো যে খেতে যদি হয়তো আজি বামপানী হৈ যায় তেখেতটো যথেষ্টখিনি ব্যস্ত তাৰ মাজতো আমি ডিজিপি ছাৰ আৰু মুখ্যমন্ত্রী ডাঙৰিয়াক আমি সাক্ষাৎ কৰি আমি তেখেতক এখন অভিযোগ পত্র আমি দিম স্মাক পত্র আমি প্রদান করি আর আমি আশাবাদী যে আমার ডিজিপি স্যার আমার মুখ্যমন্ত্রী ডাঙরিয়ার এই দুর্ভোগের পাগল পরিয়ালটুক চকু মেলি চাব আর আপনাদেরও তখনলোকে আস্থা ভরসা লই আছে সংবাদকর্মী সকলে যে তখনলোকে যাতে এই নিউজটা যাতে মুখ্যমন্ত্রীর ওসর বা ডিজিপি মহোদয় গিয়ে যাতে দেখা পায় বা তখনলোক যাতে ন্যায় পাত সহায় করে গতি আমিও যুব মঞ্চে আপনাদের অনুরোধ জানাইছো।